ডি আই ডাবল ফাইভখন যদি আমাৰ অসমৰ পৰা এক লাখ টকাত মাত্ৰ এক লাখ টকাত আপুনি ল'ব বিচাৰে ডাউন পে'মেণ্টৰ তেতিয়াহ'লে ভিডিঅ'টো আপোনাৰ কাৰণে ইয়াত মই আপোনালোকক এটু ডেট বুজাই দিব চেষ্টা কৰিম আমাৰ অসমত বৰ্তমান একশ ৰুম প্ৰেৰাইজ চলি আছে সাত লাখ সাতাশী হাজাৰৰ পৰা আঠ লাখলৈকে একশ ৰুম পেৰাই চলি আছে যদি আঠ লাখ টকা একশ ৰুম প্ৰেৰাইজ হয় তেতিয়াহ'লে আপোনাৰ টুৱেণ্টি পাৰ্চেণ্ট আৰ টি অ' আৰু ডি টি অ' আপোনাৰ ইঞ্চুৰেঞ্চ ট'টেল আপোনাক দিহে না টুৱেণ্টি পাৰ্চেণ্ট দি এড কৰাৰ পিছত ন লাখ টকা অন ৰ'ড প্ৰেৰাইজ হয় আৰু যদি ন লাখ টকা অন ৰ'ড প্ৰেৰাজ হয় তেতিয়াহ'লে একবছৰৰ কাৰণে আপোনাক ল'লে এক লাখ টকা ডাউন পে'মেণ্ট দিব লাগিব মান্থলি ই এম আই আহিব সত্তৰ হাজাৰ পাঁচশ বিছ টকা ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যদি এক বছৰৰ কাৰণে ল'ব তাৰ কাৰণে আপোনাক ছুট দিব লাগিব আপোনাক ছয়চল্লিছ হাজাৰ দুইশ ত্ৰিছ টকা আপোনাক শ্বুট দিব লাগিব ইণ্টাৰেষ্ট ৰেট পৰিব টেন পইণ্ট ফাইভ আৰু ট'টেল আপোনাক দিব লাগিব ন লাখ ছয়চল্লিছ হাজাৰ দুইশ ত্ৰিছ টকা আপোনাক ট'টেল দিব লাগিব এক বছৰৰ কাৰণে ল'লে আৰু যদি আপুনি দুই বছৰৰ কাৰণে লয় তেতিয়াহ'লে ডি পি আপোনাক দিব লাগিব এক লাখ টকা মান্থলি ই এম আই আহিব ছাত্ৰিছ হাজাৰ একশ টকা মান্থলি ই এম আই আহিব ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যে দুই বছৰৰ কাৰণে ল'ব তাৰ কাৰণে আপোনাক ছুট দিব লাগিব আপোনাক নব্বৈ হাজাৰ দুইশ বিছ টকা আপোনাক ছুট দিব লাগিব ইণ্টাৰেষ্ট ৰেট পৰিব টেন পইণ্ট ফাইভ আৰু ট'টেল আপোনাক দিব লাগিব ন লাখ নব্বৈ হাজাৰ চাৰিশ বিছ টকা আপোনাক ট'টেল দিব লাগিব দুই বছৰৰ কাৰণে ল'লে আৰু যদি আপুনি তিন বছৰৰ কাৰণে লয় তেতিয়াহ'লে এক লাখ টকা আপোনাক ডিপি দিব লাগিব মান্থলি ই এম আই আহিব ছাব্বিছ হাজাৰ টকা ট'টেল ইণ্টাৰেষ্ট মানে আপুনি যদি তিনিবছৰ কাৰণে ল'ব তাৰ কাৰণে আপোনাক ছুট দিব লাগিব এক লাখ ছয়ত্ৰিছ হাজাৰ সত্তৰ টকা আপোনাক শুট দিব লাগিব ইণ্টাৰেষ্ট এটপ্ৰুভ টেন পইণ্ট ফাইভ আৰু ট'টেল আপোনাক দিব লাগিব দহ লাখ ছয়ত্ৰিছ হাজাৰ সত্তৰ টকা আপোনাক তিনি বছৰৰ কাৰণে ল'লে দিব লাগিব ডকুমেণ্টছ দিব লাগিব ভোটাৰ কাৰ্ড পেন কাৰ্ড আধাৰ কাৰ্ড বেংকত যিখন দিব লাগিব দিয়াৰ পিছত আপোনাৰ দুইঘণ্টামান প্ৰচেচিং হ'ব প্ৰচেচিঙখন যদি এপ্ৰুভ হয় তেতিয়াহ'লে মাত্ৰ এক লাখ টকা দি আপুনি এইখন লৈ আহিব পাৰিব